আজি মূৰত তেল গৈ থৈছোঁ মানে কালি ৰাতিয়ে এইটো বহি বহি অভেনটো চাফা কৰিব দিছোঁ। আমাৰ ইয়াত কি ধুনীয়া বতাহ মাৰিছে নহয়। Hey guys, good morning. আপোনালোকক মই আৰু এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু এফালে বস্তু এটা ৰাখিছোঁ দেই, এইটো দেখিছেনে বাৰু? মই সেইকাৰণে কেমেৰাটো ঘূৰাবলৈ মোৰ দিগদাৰ হয় মানে। তোমাক দিম, গম পাইছানে? মোক কেমেৰাটো মানে তুমি মোৰ বেকগ্ৰাউণ্ডবিলাক চব বৰবাদ কৰি দিয়া। আশা কৰিছো সকলো ভালে কুশলে আছে বুলি আৰু ফুলি এনজয় কৰি আছে বুলি। আজি মূৰত তেল ঘঁহি থৈছো, একদম মূৰটো পুৰা চিপচিপা হৈ আছে, সকলোৱে দেখি পিনে গম পাইছে চাগে। আজি ভাবিছো মানে মূৰ হেৰি কি বুলি কয় মূৰটো হেয়াৰ স্পা কৰিম বুলি ভাবিছো। আগতে তেল ঘঁহি মূৰটো ধুই ল'ম, তাৰপিছত লাহেকৈ অকণমান কিবা কিবি এইবিলাক কৰিম আৰু, নহ'লে চুলিখিনি ইমান ড্ৰাই হৈ গৈছে। উঠিলা ন? উঠিলে দেই, এবাৰ উঠি বিচনাৰ পৰা উঠি গৈছে, মুখ ধুবলৈ গৈছে। আজি বোলে তাৰ হেৰি খাবলৈ মন গৈছে, চিৰা দৈ আৰু ক্ৰীম খাবলৈ মন গৈছে। সিদিনাখন খালে, কিন্তু আজি ক্ৰীমৰ লগত চিৰা খাবলৈ মন গৈছে বোলে। কালি ৰাতি সেইকাৰণে মানে ৰাতি নহয় ইভিনিঙত আমি বজাৰ গৈছিলো, সেই বজাৰৰ পৰা ক্ৰীম আৰু প্লিজ নকবা যোৱা না, তুমি ক্ৰীম আৰু হেৰি দৈ কিনি আনিছা, দুইটাই কিনি আনিছা বাৰু, খালি খাবলৈ মন গৈছে ক্ৰীমৰ লগত বোলে। তো মই এতিয়া যাওঁ, ব্লগটো ষ্টাৰ্ট কৰিছো আৰু যাওঁ চিৰা তিয়াওঁগে। এইবিলাক মানুহ দেখিছেনে, এইবিলাক মানুহক মানে নহয় আমাৰ মানে ঘৰত কাপোৰ কানি নাই, গম পাইছেনে? কাপোৰ কানি বোলা বস্তুটো যে নাই আমাৰ ঘৰত। আপোনালোকৰ আছে যদি কোনোবাই কোনোবাই পঠিয়াই দিওঁ, দি দিবচোন এফালেদি কুৰিয়াৰ কৰি পিনে। এয়া ক্ৰীম এতিয়া আমাৰ খাই বৈ মেলি হৈ গ'ল আৰু মই আহি গ'লোঁ ঘৰ চফা কৰিবৰ কাৰণে, মানে ৰুম চফা কৰিবৰ কাৰণে আহি গ'লোঁ। আৰু তাৰ লগতে মই আজি আৰু এটা কথা কওঁ, মোৰ আমাৰ চেনেলৰ এগৰাকী ছাবস্ক্ৰাইবাৰ শাশ্বতী ঘোষ, তেখেতক মানে বহুত বহুত ধন্যবাদ জনাইছোঁ, কাৰণ তেখেতে ইমান পজিটিভ কমেণ্টবিলাক দিয়ে আৰু সেই কমেণ্টখিনি পঢ়ি মানে কেতিয়াবা ভাল নালাগিলেও কমেণ্টখিনি পঢ়িয়ে মানে মনটো ভাল লাগি যায়, তাকো মানে আৰু উৎসাহিত হওঁ এনেকৈ ব্লগ বনাবৰ কাৰণে। তো শাশ্বতী ঘোষক আকৌ এবাৰ বহুত বহুত ধন্যবাদ। ৱাও, আজি ককাইদেউ বাচন ধুইছা যে, এনেকৈ সদায় কৈ দিবা আকৌ, কি মন গ'ল আজি বাচন ধুবলৈ? জোৰ জবৰদস্তি যে নহয় আৰু দেই, মোৰ যে ইমান ভাল লাগিলে বাচনখিনি কটক কটক কৰি থকা শুনিছোঁ, মই ধুব লৈছে চাগে দেই। ধোৱা ধোৱা, ভালকৈ ধোৱা। এইকেইটা বস্তুখিনি আকৌ আগতে উঠাই ল'ব লাগিছিলে। এতিয়া মই কাপোৰ জাপিবলৈ লাগিছোঁ, মানে কালি ৰাতি ধুই থৈ দিছিলোঁ কাপোৰখিনি, আৰু আমাৰ ইয়াত এতিয়া বহুত গৰম পৰিছে যে, তো সেইটো কাৰণে ৰাতি ধুলে কাপোৰবোৰ শুকাই যায়, মানে এনেও অলৰেডি মেচিনত ধুলে আধা দি শুকাই যায় কাপোৰখিনি। তো সেইটো কাৰণে মই কি কৰোঁ, প্ৰায় ৰাতিয়ে ধুওঁ কাপোৰখিনি। আৰু আমাৰ ইয়াতো এতিয়া কি হৈছে, আপোনাৰ কৰোণা ভাইৰাছৰ পৰা মানে কৰোণা ভাইৰাছটো বাঢ়ি গৈছে, তো গতিকে ইয়াতো বহুত প্ৰিকশ্যন ল'বলগীয়া হৈছে। আমি যদি ক'ৰবালৈ বাহিৰলৈ যাওঁ বা দোকান চোকানলৈ যাওঁ, তেতিয়াহ'লে কি কৰোঁ, আমি যিবিলাক কাপোৰ পিন্ধি যাওঁ সেই কাপোৰখিনি আহি লগালগ ডেটলত তিয়াই ধুইয়ে দিওঁ, নহ'লে মানে আপোনাৰ মানে ভয় লাগে, যিমান যি হ'লেও ভয় লাগে। তো সেই আৰু ভেকচিনো আমি ভাবিছোঁ এতিয়া ভেকচিনটো লৈ ল'মগৈ, 22 তাৰিখে অলৰেডি আমাৰ এপইণ্টমেণ্ট লোৱা হৈ গৈছে। ৱাও, আজি একদম পুৰা ফ্ৰী শ্ৰী চাফা কৰি মেলি, আৰু কি চাফা কৰিবা? সেইটোতো কৰিব লাগে বাৰু, সেইটো চবেই কৰিব লাগে। আৰু এই ওচৰে পাজৰে কিবা কিবি চাফা কৰিবানে? বাচন ধুই মেলি ধুনীয়াকৈ থৈ ক'ত জংঘল দেখিলা? ফুল চুলখিনি টাচ নকৰিবা খালি আকৌ দেই। সবকে নমস্কাৰ, আজি আপোনালোক ইম্পৰ্টেণ্ট ইনফৰমেশ্যন এটা দেখাম, বহুতেই ইম্পৰ্টেণ্ট হয়, আপোনালোকৰ পৰা মিছ হ'ব পাৰে কাৰোবাৰ পৰা, দেখাইছোঁ দেই আপোনাক। মই আজি এই ফ্ৰিজটো চাফা কৰি আছিলোঁ, কিছুমান ইম্পৰ্টেণ্ট বস্তু কেতিয়াবা মিছ হৈ যায়, জানি বুজি নহয় কি কি মই বস্তু দেখাই দিছোঁ দেই। এতিয়া আমি খাই আছোঁ দৈ, এইটো দৈ দেখিছেনে? ভিতৰত এতিয়াও দৈ আছে, ঠিক আছেনে? কিন্তু আমি খাওঁতে খাই দিওঁ, কিন্তু এইটো চাব লাগে যে আমি এক্সপায়াৰী বস্তু খাই আছোঁ। ইয়াত দেখিছেনে আপোনাৰ 12 এপ্ৰিল, আজি কেই তাৰিখ হয়? আজি কেই তাৰিখ? 16, আজি 16 তাৰিখ, এক্সপায়াৰ্ড হৈ গ'ল, ফ্ৰিজত আছে। কালি গম নোপোৱাকৈ কোনোতো আপোনাৰ এক্সপায়াৰী ডেটটো নাচায়, খুলি পিনে চিধা এই খানাত দি দিব, মাংসত দি দিব, হেৰিয়াত দি দিব, হ'ব পাৰে। তাৰপিছত নেক্সট আৰু এটা ইম্পৰ্টেণ্ট বস্তু দেখাইছোঁ মই,
মই এটা সাফা কৰি থাকোতে কলে কি যে মই কিবা এটা বস্তু পেলাই দিলো তুমি হেলু লালে তুমি ৰুটিখন দেখাব নালাগে এই ৰুটিখন আছেলে ইয়াত এনেকুৱা পায় মানে আপোনাৰ ৰেডিমেড ৰেডিমেড খোৱাটো একচুৱেলি বেয়া হয় তথাপিও কলে নুশুনে যে লৈ আহে কেতিয়াবা অলপ দিগদাৰ হয় বুলি কেতিয়াবা কিন্তু এইটো বহুত দিনৰ পৰি আছে মই পেলাই দিলোঁ আছে কলে এখন গেলি পেলাই দিলা বোলে পেলাই দিয়াৰ কাৰণ আছে এই দেখিছানে এক্সপায়ৰি ডেটটো 11 তাৰিখ আজি হয় 16 তাৰিখ মই কৈছোঁ এখন যদি খাবলৈ আছে তুমি নিজে তাৰপৰা ডাষ্টবিনটো পালে মই ডাষ্টবিনত পেলাই দিছোঁ সেইকাৰণে চাপাত লাগি আছে দেখিছে ডাষ্টবিনৰ পৰা উঠাই লওঁ আৰু নিজে খাই লওঁ এই কণী ইয়াতো এক্সপায়াৰি ডেট লিখা আছে 23 তাৰিখ তাৰপিছত আপোনাৰ এইটো এক্সপায়াৰ হৈ যাব গুড ইভিনিং আজি বহুত দিনৰ মূৰত আমি আমাৰ জিমটোলৈ আহিছোঁ দেই মানে বহুত কষ্ট কৰি আহিছোঁ উৎপল আহিছে কাৰণে মই আহিলোঁ নহ'লে মই নাহিলোঁ এদিন আৰু বহুত দিনৰ পাছত উৎপলে আজি মোৰ লগত ইভিনিং মানে আগতে জিমত হেৰি কৰি লওঁ তাৰপিছত ৱাক কৰিবলৈ যাম তো সেইকাৰণে বোলো ফাৰ্ষ্টতে সি এক্সাৰচাইজ কৰি লওক আৰু ময়ো অকণমান চাইক্লিং কৰিম বহুত দিন হ'ল চাইক্লিং কৰা নাই মানে 3 মাহমানৰ মূৰত আহিছোঁ নেকি ন জিমটোলৈ 3 মাহমানৰ মূৰত আহিছোঁ জিমটোলৈ আমাৰ এতিয়া ওপৰত এক্সাৰচাইজ কৰা হৈ গ'ল আৰু এতিয়া আমি ওলাইছোঁ পাৰ্কলৈ আপোনাৰ যিমান যি হ'লেও দৰ্শন খোলা আপুনি যিমানে জিমত এক্সাৰচাইজ নকৰক লাগিলে বাহিৰত খোলা আচমানৰ তলত এক্সাৰচাইজ কৰাটো নিচিনা কেতিয়াও নহয় আৰু আজি ঠাণ্ডা ঠাণ্ডা হাৱাও মাৰিছে তো সেইটো কাৰণে তাত কৰি হৈ গ'ল এতিয়া আমি ওলাইছোঁ পাৰ্কলৈ আমাৰ ইয়াত এতিয়ালৈকে পূৰাকৈ আন্ধাৰ হোৱাগৈ নাই আৰু হ'ব এতিয়া আৰু পিছফালে আজি দাদাকো টানি আজৰি লৈ আহিছোঁ মোৰ লগত বহুত দিন হ'ল মোৰ লগত ওলাই অহা নাই সেইটো কাৰণে হয় নহয় তোমাৰ আজি বহুত দিনৰ মই মানুহটোক পাইছোঁ পিছবেলা একেলগে খোজ কাঢ়িবলৈ সেইটো কাৰণে পানী আজি লৈ আহিছোঁ উৎপলে মোলে বিচাৰি বিচাৰি কি আনিলে দিছেনে ফুল বিচাৰি বিচাৰি আনিলে ইমান ধুনীয়াকৈ বুকে এটা বনাই আনিছে থেংক ইউ দেই থেংক ইউ ক'ত পালা ইমানগাল ফুল তলত হেৰি পৰি আছিলে নেকি ইমান ধুনীয়াকৈ বনাই আনিছে এডাল ক'ত পালা অঁ মাছৰ এডাল পৰিছে অঁ ধুনীয়া লাগিছে থেংক ইউ মোৰো আজিলৈ ৱৰ্কআউট কৰি হৈ গ'ল আৰু উৎপলো এফালে দৌৰি মেলি আহিলে লগতে মোলে এইটোও লৈ আহিছে মই এনেকৈ বনতে পৰি শুই আছোঁ ইমান ভাল লাগিছে আমাৰ ইয়াত কি ধুনীয়া বতাহ মাৰিছে নহয় ডাৱৰ আহিছে দেখিছেনে বাৰু বৰষুণ দিয়ে নেকি ঠিক নাই এইবিলাক ডাৱৰ আৰু বতাহ জাকো যে ইমান ধুনীয়া মাৰিছে নহয় আমি ঘৰ আহি পালোহি আৰু আহোঁতে বজাৰত অকণমান সোমালোঁ আৰু চিকেনো লৈ আহিলোঁ আজি চিকেন খাবলৈ মন গৈছে মানে সেই চিকেনখিনি এতিয়া বনাবলৈ মানে বিহু দিনা আমি নাখালোঁ নহয় সেইকাৰণে আজি লৈ আহিছোঁ আজি খাম বোলো আৰু দাদাৰ হেনো হেৰি কি বুলি কয় এইটো গ্ৰিল চিকেন খাবলৈ মন গৈছে সেইকাৰণে অ'ভেনটো চফা কৰোৱাইছোঁ আজি কাইলৈ বনাম নে আজি বনাওঁ সেইটো ভাবিয়ে পোৱা নাই সেইটো বহি বহি অ'ভেনটো চফা কৰিব দিছোঁ অ'ভেনটো মানে আমাৰ বনোৱা নহয় যে তেনেকৈ লেতেৰা হৈ আছে বোলো ভালকৈ চফা কৰা সেইখন লোৱা বেলেগ এখন লোৱা শুনছা বেলেগ এখন কাপোৰ লোৱা মই দিছোঁ ৰ'বা আমাৰ অ'ভেনটো আছে যদিও আমাৰ অ'ভেনত মানে তেনেকৈ বস্তু বনাই খোৱাই নহয় মই কিন্তু আগতে ট্ৰাই কৰা নাই এবাৰ ফাৰ্ষ্ট ট্ৰাই কৰিম অ'ভেনত মানে চিকেন বনাবলৈ কাৰণে সেই মতা মানুহবিলাকক যদি ভাল কাপোৰ এখন দি নিদিওঁ নহয় সেই লেতেৰা পেতেৰাখনে মোৰ হাৰি দিব এইখন লোৱা এইখন লৈ এখন ভাল গামোচা হয় মই এতিয়া মাংসখিনি বনাবলৈ লৈছোঁ আৰু মাংসখিনি মই একদম চিম্পুলকৈ বনাম আজি এইফালে বস্তুবোৰ চব কাটি মেলি যোগাৰ কৰি থৈ লৈছোঁ মাংসখিনি মই একদম চিম্পুলকৈ বনাম তো সেইটো কাৰণে এতিয়া তেল দি দিছোঁ আৰু তেলখিনি গৰম হ'বলৈ দিম তেলখিনি গৰম হ'ল এতিয়া ইয়াত মই তেজপাত আৰু লং ইলাচি দালচেনি এইকেইটা দি দিছোঁ লং ইলাচি এইকেইটা ফুটিলে মই ইয়াত পিঁয়াজখিনিও দি দিম আৰু পিঁয়াজখিনি একদম ৰঙা হোৱালৈকে ফ্ৰাই কৰি লওঁ পিঁয়াজখিনি এতিয়া হালকা গল্ডেন ব্ৰাউন হওঁতে মই এতিয়া ইয়াত আদা ৰচুনখিনিও দি দিম এতিয়া আদা ৰচুনখিনিও কেঁচা গোন্ধ যোৱালৈকে ফ্ৰাই কৰি লওঁ পিঁয়াজখিনি এতিয়া গল্ডেন ব্ৰাউন হোৱাৰ পাছত মই এতিয়া ইয়াত মছলাখিনি দি দিম নিমখ সোৱাদ অনুসৰি হালধি এই মছলাখিনি আন্দাজ অনুসৰি আৰু ৰেড চিলি পাউডাৰ ধনিয়া পাউডাৰ জিৰা পাউডাৰ মিট মছলা গৰম মছলা পাউডাৰ এইখিনি এতিয়া অলপমান পানী দি অলপ সময় ফ্ৰাই কৰি দিওঁ মছলাখিনি এতিয়া অলপ সময় ফ্ৰাই হোৱাৰ পাছত এতিয়া ইয়াত মই মাংসখিনি দি দিম আৰু লগতে ডাঙৰ ডাঙৰকৈ আলু কাটি থৈছোঁ আলুকেইডোখৰো দি দিম আলুকেইডোখৰ মই বাকলি চাকলি নুগুচোৱাকৈ দিছোঁ ভালকৈ ধুই আৰু এতিয়া মাংসখিনি 10 মিনিটমান পুৰা হাই ফ্লেমতে ভাজিম ঢাকন নলগাওঁ
মাংসখিনি এতিয়া হাফ ফ্রাই হওয়ার পাছত মই বিলাহী কিন্তু আগতে দিয়া নাছিল এতিয়া দিম ডাঙর ডাঙরকে কাটি মাংসখিনি ফ্রাই হয়ে থাকুতে মই দুটামান কাজু দিম গোটা গোটাকে মাংসখিনি এতিয়া ধুনিয়াকে ফ্রাই হৈ গল এতিয়া মই হালকা বেকি করিম তো এতিয়া ইয়াত মই অলপমান পানি দিম ইফালে মোর এয়া চিকেন বনি রেডি হয়ে গেল এটা নমাই দিম আর ভিডিওটো তেতিয়ালে আজিলে ইমানতে এন্ডিং করছো আর আমার যদি ভিডিওবোর চাই ভাল লাগিছে তেন্তে এটা লাইক শেয়ার আর সাবস্ক্রাইব করবলে নেপাহরিব আর সাবস্ক্রাইব বাটনের ওসর থাকা বেল বাটনটো দবাবলে নেপাহরিব তেতিয়া বেল বাটনটো দবাই দিলে আমার নতুন নতুন ভিডিও আহিলে আপনাদের আগতে নোটিফিকেশন পাই যাব আর লগতে আপনার ধুনিয়া ধুনিয়া কমেন্টের কারণেও রয়ে আছো আর এটা কথা শাশ্বতী ঘোষক আকো এবার বহুত বহুত ধন্যবাদ আর নামরূপ গলে আপনার নিশ্চয় লগ পাম বলে আশা রাখি আশা করলো।